Moskar Swagoram Janaisu Apuni Sai Ase Afternoon Express Studio of Makitashri. Arambhonite Gurutopurna Khobor 24 Ghontat Rajya Duta Koi Encounter. Hehotia Encounter Ra Ghotona Hailakandi Arokhir Gulit Ahoto Hoise Drugs Mafia. Ahoto Drugs Mafia Tur Nam Hoise Selimuddin Loskor Aru Nihar Ghotona Asilea Nihar Drugs Soho Arokhi Ato Korisil Selimuddin Loskorok. Bhito Selimok Loi Drugs Uddhar Obhijan Cholaboloi Loi Goisil Arokhie Obhijanor Somoyote Arokhi Bonduk Kahi Polaboloi Chesta Korisil Selime. Pisot Arokhie Borit Guliai Ahoto Kore Drugs Mafia Tok Aru Bortoman SMCHot Silchar Medical College Hospitalot Chikitsadhin Hoi Ase Drito Selimuddin Loskor. Punor Janam Iyar Purbe Asolote 24 Ghontat Dutako encounter, Hailakandir Purbe, Dibrugor at a encounter, Hosil Dibrugor, Seponot, or Sil Aroki at a encounter of Hotona, Hailakandi to Aroki encounter for Bologia, who say Aroki Gulid, a hotter who said drugs mafia, Selimuddin Loskor, or Selimuddin Loskor, Aroki Bondukari, Aroki Ostrokar, Hippolan or Sesta Kurisil, Niha drugs of Aroki Ato Kurisil, Selimog, Kindu Tarpisod, Rito Selimog, Logotloi, drugs Udar Obijan, Solabolo Gusil, Aroki Bahini. অভিযানৰ সময়তে আৰক্ষী বন্দুককাৰী পলায়নৰ চেষ্টা কৰিছিল সেলিমে আৰু পিছত আৰক্ষী ভৰিত গুলিয়াবলৈ বাধ্য হয় ভৰিত গুলিয়াওতে আহত হৈছে ড্ৰাগছ মাফিয়া সেলিমউদ্দিন লস্কৰ আৰু বৰ্তমান সিলচৰ মেডিকেল কলেজ হস্পিটেলত চিকিৎসাধীন হৈ আছে ধৃত সেলিমউদ্দিন লস্কৰ গকালি আমি এজন প্ৰায় 7টা 7:30 বজাত এটা গোপন সূত্ৰ সংবাদ মৰ্মে আমি হাইলাকান্দি থানাৰ অন্তৰ্গত ভিসিংসা নামৰ ঠাইত এজন কুখ্যাত ড্রাগ ব্যবসায়ী তেওঁ নাম আসল নাম হল সেলিমউদ্দিন লস্কর এনে মনাই বলি কলে সকলে চিনি পায় তেওঁক আমি 3.5 স্পাই अराउंड 4 গ্রাম ড্রাগস রে হতে তেওঁ করাক্ত করো তেওঁ সেল করি আছিলে বিভিন্ন জন সেই সময়তে আমি ধরু ধরার পিছত তাতে আমি ফুট পোস্ট করি তেওঁ বিভিন্ন জায়গা আমাক ঘুরাই শেষত আমাক কারপর আনিছিল সেই বিষয়ে তেওঁ মানে আমাক লৈ গ'ল এটা ঠাইলৈ দেখুৱাবৰ কাৰণে পাইকান বুলি ঠাই এখনত লৈ গৈছিলে তাতে যোৱাৰ পিছত ৰাতি প্ৰায় 2:40 বাজে সেই সময়তে তেওঁ আমাৰ হাইলাকান্দি থানাৰ এজন চাব ইন্সপেক্টৰ ৰুবুল মেধি তেওঁৰ পিষ্টলটো মানে কাঢ়ি লৈ পুলিচ দলৰ ফালে টোৱাওঁতেই হাইলাকান্দি থানাৰ ভাৰপ্ৰাপ্ত বিষয়াই তেওঁৰ ভৰি লৈ তেওঁ নিউট্ৰেলাইজ কৰাৰ কাৰণে আৰু নিজৰ আত্মৰক্ষাৰ কাৰণে এজাই বুলি তেওঁৰ ভৰি লৈ আগতো তেওঁ দুটা কেছত জড়িত আছিলে সেই দুটা কেছত এৰেষ্ট হৈ তেওঁ ফৰৱাৰ্ড হৈছে আৰু সেই কেছটো চাৰ্জশ্বীট হৈ আছে বৰ্তমান আদালতত বিচাৰাধীন হৈ আছে কেছ দুটা বৰ্তমান তেওঁ ততাতৈয়াক তেওঁ হস্পিটেললৈ লৈ অহা হৈছে আৰু এতিয়া বৰ্তমান শিলচৰত SMCHত তেওঁৰ বেটাৰ ট্ৰিটমেণ্টৰ কাৰণে তাতে ৰখা হৈছে উন্নত চিকিৎসা চলিছে ধৃত সেলিমউদ্দিন লস্করৰ এছএমচিএইচৰ ইফালে ইয়াৰ পূৰ্বে আন এটা এনকাউণ্টাৰৰ ঘটনা পুনৰ এনকাউণ্টাৰ হল ৰাজ্য ডিব্ৰুগড়ৰ মৰাণ এবাৰ মৰাণৰ ওচৰৰ চেপনত আৰক্ষী এনকাউণ্টাৰ কৰিবলগীয়া হল আৰক্ষীৰ গুলীত আহত হৈছে এজন দুৰ্ধৰ্ষ ডকাইত গুলীবিদ্ধ ডকাইতজন হৈছে পিকটু উৰফে বিকাশ উৰফে অৰুণ কুৰ্মী আহত পিকটুক ইতিমধ্যে এমচিএইচলৈ প্ৰেৰণ কৰা হৈছে আমি মৰাণ আৰু ইয়াৰ ওচৰ চুবুৰীয়া অঞ্চলত বহু দিনৰ পৰা আমি এই অৰুণ কুৰ্মী বিকাশ কুৰ্মী তেওঁক ভগৱান ভূতকু বুলিও কয় আমি মৰাণ আৰু ইয়াৰ ওচৰ চুবুৰীয়া অঞ্চলত বহু দিনৰ পৰা আমি এই অৰুণ কুৰ্মী বিকাশ কুৰ্মী তেওঁক ভগৱান ভূতকু বুলিও কয় তেওঁৰ বিচাৰ সভা কৰা হৈছিলে তেখেতৰ এগেইনষ্টে মৰাণ আমাৰ এই থানাতে 6টা কেছ ডিমুত 3টা কেছ আৰু মৰাণ থানাত আমি জনাত 1টা কেছ তাৰ বাদেও হয়তো শিৱসাগৰত আৰু ক'ৰবাত কেছ থাকিব পাৰে বা ডিব্ৰুগড়ত থাকিব পাৰে যিখিনি হয়তো তেওঁ ভুলভাৱে নাজানে আমি তেখেতৰ খবৰ পোৱা মতে তেখেতৰ হাতত তেখেতে অস্ত্ৰ শস্ত্ৰ লৈ ঘূৰি ফুৰে এটা খবৰ আমাৰ আছিলেই ওচৰ চুবুৰীয়া মানুহকো তেওঁ ইতিমধ্যে বন্দুক লৈ আগৰ পৰা বহুবাৰ ডৰাইছে আজি তেনেকুৱা এটা খবৰ আছিল যে তেওঁ ঘৰতে আহিছে গ'লে হোৱাৰ সময়ত আমাৰ তেনেকুৱা আমি সেই খবৰ পাই তেওঁক চাৰ্জ কৰিবলৈ গ'লোঁ আৰু তেখেতে ওচৰত এটা বাগানৰ আশ্ৰয় ল'লে আৰু আশ্ৰয় লৈ আমাৰ যেতিয়া চাৰ্জ পাৰ্টি গ'ল তেখেতে আমি জানোৱে তেখেতৰ আৰ্মচ সজ্জিত হৈ আছে গতিকে আমাৰ পাৰ্টিও আমি সুসজ্জিত হৈ গৈছিলোঁ জানো যিকোনো মতে মানে এটেক কৰিব পাৰে আৰু তেখেতে আমাক এটেক কৰিবৰ কাৰণে প্ৰচেষ্টা চলায় এই ৰিভলভাৰটো লৈ আৰু ৰিভলভাৰ লৈ যেতিয়া প্ৰচেষ্টা চলায় তেতিয়া আমি তেওঁক ৰখাবৰ কাৰণে বা তেওঁক এই কামত যোৱা বিৰত কৰিবৰ কাৰণে গুলি চলাব লগা হয় দুই ৰাউণ্ড গুলি চলায় আমাৰ পৰা তেখেতৰ ভৰিত গুলি লাগিছে আৰু তেখেতক যেতিয়া আমি কাৰায়ত্ব কৰোঁ কাৰায়ত্ব কৰাৰ পাছত তেখেতৰ ঘৰ চাৰ্জ কৰোঁতে আমি এই পন্টুটো এই পিষ্টলটো পাওঁ
তেখেতৰ বাকী সুৎপোষ কৰিবলৈ বাকী আছে। তেখেতৰ এটা এই ক্ষেত্ৰত ডাঙৰ এটা গেং আছে বুলি জানো আমি। বিগত অঞ্চলৰ মৰাণ অঞ্চলৰ পৰা প্ৰায় 8-9 বাইক ইয়াৰ পৰা তেওঁলোকে নাগালেণ্ডলৈ আৰু অৰুণাচললৈ পঠাইছে বুলি গম পাওঁ। এটা গেং আছে বুলি কৈছে আৰক্ষীয়ে, অৰ্থাৎ অভিযান আৰক্ষীৰ চলিব। এই মুহূৰ্তত আন এক চাঞ্চল্যৰ সৃষ্টিকাৰী খবৰ, বোকাখাটত আনহাতে শিশুৰ দেহত গুলি, কিন্তু কোনে গুলিবিদ্ধ কৰিলে শিশুটিক তাক লৈ এই পৰ্যন্ত ওলোৱা নাই কোনো সুসূত্ৰ। 20 দিনৰ পূৰ্বে বোকাখাটৰ মহমাইকী গাঁওখনত সংঘটিত হৈছিল এই গুলীচালনাৰ ঘটনা। গুলীচালনাৰ পিছদিনা পথৰ কাষতে বোকাখাট আৰক্ষীয়ে ঘটনাস্থলীৰ পৰা এটা এয়াৰগান উদ্ধাৰ কৰাৰ পিছতেও আগ নাবাঢ়িল কিন্তু তদন্ত। কিয় আগ নাবাঢ়িল তদন্ত, সেয়াও এতিয়া ৰহস্যৰ অৱতৰত। উল্লেখযোগ্য যে সন্ধিয়া পথৰ কাষত মাতৃৰ সৈতে ৰৈ থকা সময়তে হঠাৎ অজ্ঞাত স্থানৰ পৰা অহা এটা এয়াৰগানৰ গুলী আহি স্যামুৱেল কৰ্মকাৰৰ কলাফুলত আঘাত কৰে। মাতৃয়ে ঘৰলৈ আনি পৰীক্ষা কৰাত কলাফুলৰ পৰা তেজ নিৰ্গত হোৱা প্ৰত্যক্ষ কৰে আৰু পৰৱৰ্তী সময়ত বোকাখাট চিকিৎসালয়লৈ লৈ যায়। যদিও কিহৰ আঘাতত তেজ নিৰ্গত হ'ল চিকিৎসকে ধৰিব নোৱাৰি উন্নত চিকিৎসাৰ বাবে যোৰহাটলৈ প্ৰেৰণ কৰে। যোৰহাটত প্ৰথমে এক্সৰে কৰা হয় যদিও একো ধৰিব নোৱাৰি। আল্ট্ৰাচাউণ্ড কৰাৰ পিছত কলাফুলৰ ভিতৰত এটা এয়াৰগানৰ গুলী সোমাই থকাৰ তথ্য পোহৰলৈ আহে। কিন্তু থানাত এজাহাৰ দাখিল নকৰাৰ বাবে চিকিৎসকে অস্ত্ৰোপচাৰ কৰিবলৈ মান্তি নহ'ল। যোৱা 13 ফেব্ৰুৱাৰী পিতৃ অবিনাশ কৰ্মকাৰে বোকাখাট আৰক্ষী থানাত এজাহাৰ দাখিল কৰাৰ পিছত অস্ত্ৰোপচাৰ ইতিমধ্যে কৰা হৈছে। সেইদিনাখন মই জিওক কৈ শব্দ শুনা দেখি মই ভাবিছোঁ এইটো গুলী সোমাইছে বোলো। তেতিয়া আৰু যোৰহাটলৈ লৈ গ'লোঁ। যাবলৈ ওলোৱা সময়তে আমাৰ আগফালে বন্দুকটো পৰি আছে। এতিয়া আমি নাজানো এইটো এয়াৰগানে কি সেইটো নাজানো। তাৰপৰা ওচৰৰ মানুহে ফোন কৰিলে, আৰক্ষী আহিলে। আৰক্ষী অহাৰ পাছত কৈছে এইটো এয়াৰগানৰ বন্দুক হয় বোলে। বন্দুকটো আৰক্ষীয়ে নিলে। যোৱা সোমবাৰ মানে এজাহাৰখন দিয়া হ'ল থানাত। থানাত দিয়াৰ পিছত আৰু অফিচাৰে কৈছে এতিয়া কাৰ ওপৰত তুমি কেছটো দিবা। তাৰপিছত মই ক'লোঁ নাই ছাৰ বোলো, এজাহাৰখন দি থৈ দিওঁ, পিছত আৰু আপোনালোকে সেইখিনি তদন্ত কৰিব বুলি। 25 ফেব্ৰুৱাৰীত অসমলৈ আহিব ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ। 26 ফেব্ৰুৱাৰীত বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ভ্ৰমণ কৰিব ৰাষ্ট্ৰপতিগৰাকীয়ে। উদ্যানখনৰ বাগৰি বনাঞ্চল দৰ্শন কৰিব জীপ ছাফাৰীৰে। আৰু ঠিক সেইধৰণে 27 ফেব্ৰুৱাৰী পুৱা কহৰা বনাঞ্চলতো জীপ ছাফাৰী কৰিব ৰাষ্ট্ৰপতিগৰাকীয়ে। দেশৰ ৰাষ্ট্ৰপতিগৰাকীৰ আগমনক লৈ এতিয়া ব্যাপক তৎপৰ হৈ পৰা দেখা গৈছে উদ্যান কৰ্তৃপক্ষক। উদ্যান কৰ্তৃপক্ষৰ লগতে গোলাঘাট আৰু নগাঁও জিলা প্ৰশাসনৰো যুদ্ধকালীন তৎপৰতা। উদ্যানখনৰ পথ উন্নীতকৰণ, অতিথিশালা, আলোচনা গৃহ আদিৰ চলিছে ক্ষিপ্ৰকালীন মেৰামতিৰ কাম কাজ। কহৰা বনাঞ্চলৰ মূল প্ৰৱেশদ্বাৰ মিহিমুখত নিৰ্মাণ কৰি থকা হৈছে এটা গঁড়ৰ প্ৰতিমূৰ্তি আৰু গঁড়ৰ খৰ্গৰ ছাইৰে নিৰ্মাণ কৰা এই প্ৰতিমূৰ্তিটো। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ কাজিৰঙা ভ্ৰমণৰ প্ৰাক মুহূৰ্তত গঁড়ৰ প্ৰতিমূৰ্তিটো মিহিমুখত প্ৰতিষ্ঠা কৰা হ'ব বুলি জনা গৈছে। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে মুকলি কৰাৰ সম্ভাৱনা আছে এশিঙীয়া গঁড়ৰ এই প্ৰতিমূৰ্তিটো। কাজিৰঙালৈ অহা দেশী বিদেশী পৰ্যটকৰ বাবে পৰৱৰ্তী সময়ত এই প্ৰতিমূৰ্তিটো এটা অন্যতম আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিব। ইপিনে ৰাষ্ট্ৰপতিৰ ছাফাৰীৰ বাবে 20খনকৈ জিপচি আৰু বিভাগীয় হাতী সাজু কৰিছে উদ্যান কৰ্তৃপক্ষই। ৰাষ্ট্ৰপতিক জীপ ছাফাৰী কৰাৰ বাবে নিৰ্বাচিত চালক, টুৰিষ্ট গাইড তথা হাতী মাউতৰ কোভিড টেষ্টৰ বা স্বাস্থ্য পৰীক্ষাৰো ব্যৱস্থা কৰা হৈছে। ফালৰ পৰা যিখিনি আমাক দৰকাৰী আছে সেইখিনি আমি পৰ্যবেক্ষণ কৰি জীপসমূহ ৰেডি কৰা হৈছে আৰু সেইমতে আমাৰ হাতী ছাফাৰীৰ কাৰণে হাতীসমূহ ৰেডি কৰা হৈছে। যিসকল হাতী মাউত বা জীপ ছাফাৰী লগত যিসকল প্ৰত্যক্ষভাৱে জড়িত হ'ব তেখেতলোকৰ কোভিড টেষ্টটো মানে কৰা হ'ব আৰু তেওঁলোকৰ হেলথ চেকআপো কৰা হ'ব। এইখিনি আমি কৰি থকা আছে। বাট প্ৰথম মেৰামতি কাম চলি আছে আৰু আশা কৰিছোঁ অতি সোনকালে আমাৰ সেইখিনি কাম সমাপ্ত হ'ব। আমি মাননীয় ভাৰতৰ ৰাষ্ট্ৰপতি মহোদয়ৰ আগমনৰ প্ৰতি লক্ষ্য ৰাখি এইটো আমি মিহিমুখত প্ৰতিষ্ঠা কৰা হৈছে আৰু তাৰ যিটো ছাই সেই ছাইটো ব্যৱহাৰ কৰি এটা গঁড়ৰ সৰ্বাংগ সুন্দৰ এটা প্ৰতিমূৰ্তি বনোৱা হৈছে আৰু এইটো আগন্তুক দিনত পৰ্যটকসকলৰ কাৰণে অন্যতম আকৰ্ষণ কেন্দ্ৰ হ'ব বুলি আমি আশা কৰিছোঁ। চিকিৎসকৰ অভাৱত বন্ধ হোৱাৰ উপক্ৰম হৈছে যোৰহাট চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয়ৰ এটা অতি গুৰুত্বপূৰ্ণ বিভাগ
উদ্বিগ্নতাৰ খবৰ ইজনৰ পিছত সিজন বিশেষজ্ঞ চিকিৎসকে চাকৰি এৰি গুচি যোৱাত বৰ্তমান তলা উলমাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে JMCHৰ নিউৰোচাৰ্জাৰী বিভাগত এই খবৰ বিয়পি পৰাৰ লগে লগে হাহাকাৰ লাগিছে হাজাৰ হাজাৰ ৰোগীৰ মাজত বৰ্তমান JMCHৰ নিউৰোচাৰ্জাৰী বিভাগত নাই এগৰাকীও বিশেষজ্ঞ চিকিৎসক বাৰৰ পৰা তেৰ কোটি টকা ব্যয় সাপেক্ষে ষ্টেট অব দি আৰ্ট সুবিধাযুক্ত উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে অত্যাধুনিক যন্ত্ৰপাতি সা সৰঞ্জাম ব্যৱহাৰেৰে দুগৰাকীকৈ নিউৰোচাৰ্জনক লৈ আৰম্ভ কৰা হৈছিল এই বিশেষ বিভাগটো অসমৰ বাহিৰলৈ নোযোৱাকৈ অতি কম ব্যয়তে বহু লোকে উন্নত চিকিৎসা সেৱা লাভ কৰি আহিছিল এই বিভাগটোত কিন্তু ডাঃ সত্যজিৎ ৰাভাৰ পাছত শেহতীয়াকৈ ডাঃ অমৃত শইকীয়াই চাকৰিৰ পৰা পদত্যাগ কৰি গুচি যোৱাত বৰ্তমান চিকিৎসকৰ অভাৱত সকলো সুবিধা থাকিও এতিয়া চিকিৎসা সেৱাৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে ৰোগীসকল কেৱল এয়াই নহয় JMCHৰ আন একাংশ ক্লিনিকেল বিভাগৰ চিকিৎসকেও চাকৰিৰ পৰা ইস্তফা দিবলৈ আবেদন জনোৱা বুলি জনা গৈছে আৰু এই পৰিপ্ৰেক্ষিতত স্বাভাৱিকতে ৰোগীৰ মাজত বাঢ়িছে চিন্তা এক প্ৰকাৰ বন্ধৰ উপক্ৰম হৈছে কাৰণ ডক্টৰ অমৃত শইকীয়া ৰেজিগনেশ্যন দি গুচি যোৱাৰ পিছত আমাৰ স্পেচিয়েলিষ্ট নিউৰোচাৰ্জন কোনো নাই বৰ্তমান তেওঁৰ আমাৰ ডিপাৰ্টমেণ্টত যিজন ৰেজিষ্টাৰ আছিলে ডক্টৰ নবৰণ সোণোৱাল তেওঁৰ সৈতে অমৃত শইকীয়া একেলগে চলাই আছিলে কিন্তু নবৰণ সোণোৱাল এম চি এইচ ডিগ্ৰীধাৰী নহয় গতিকে আমি যিখিনি চিকিৎসা দিবৰ কাৰণে সাধাৰণতে আমি তথাপি চলাই আছোঁ কাৰণ আমাৰ তাতে ডক্টৰ ৰাজীৱ ৰম্পী বুলি ধৰক চাৰ্জাৰী এছ'চিয়েট প্ৰফেচাৰ এগৰাকী আছে যিটো বহুত বছৰ তেখেতে জি এম চিত নিউৰোচাৰ্জি ডিপাৰ্টমেণ্টত কাম কৰিছিলোঁ ৰেজিষ্টাৰ হিচাপে গতিকে ৰোগীখিনি চিকিৎসা কৰাৰ ক্ষেত্ৰত প্ৰাথমিক চিকিৎসাৰ ক্ষেত্ৰত আমাৰ একো অসুবিধা হোৱা নাই চাৰ্জন টীমত কিন্তু ধৰক অপাৰেশ্যন টপাৰেশ্যন কৰিবলৈ অসুবিধা হৈছে তাৰ কাৰণে বৰ্তমান সময়ত আমি হয় ডিব্ৰুগড় নহ'লে গুৱাহাটীত পঠিয়াবলৈ বাধ্য হৈছোঁ হয় আৰু ছাৰ ইয়াতে ষ্টেট অফ দ্য আৰ্ট ফেচিলিটি ইয়াতে যিটো আপোনাৰ হয় আছে আমাৰ ষ্টেট অফ দ্য আৰ্ট গোটেইখিনি নিউৰোচাৰ্জি প্ৰয়োজনীয় সকলো আছে গতিকে চৰকাৰৰ লগত আমি যোগাযোগ কৰি আছোঁ আৰু নতুন মানুহ হয়তো আহিব আহিলে আকৌ আগৰ নিচিনা আমি আৰম্ভ কৰিম হয় ছাৰ কিমান দিনৰ পৰা এইটো এতিয়া বন্ধ পায় উপক্ৰম হৈ নাই এতিয়া তেখেতে আজি এসপ্তাহ হ'ল ধৰক ৰেজিগনেশ্যন দিছে আমি চৰকাৰক ইতিমধ্যে আমি খবৰ দিছোঁ দিয়াৰ পিছত আমি চৰকাৰৰ আদেশমতে যিটো হয় আমি সেইমতে ব্যৱস্থাটো কৰিম JMCHৰ নিউৰোচাৰ্জাৰী বিভাগ বন্ধ হৈ যাব বুলি ওলোৱা বাতৰিৰ প্ৰসংগত প্ৰতিক্ৰিয়া এইধৰণে প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এতিয়া ডক্টৰ মই নিজেও তেখেতৰ লগত কথা পাতিছোঁ থাকিব খোজা নাই আৰু কাৰোবাক বিচাৰিব লাগিব পৰৱৰ্তী খবৰ যি সময়ত কৰোণা মহামাৰীৰ বাবে সকলো স্তব্ধ হৈ পৰিছিল সেই সময়ত জৰুৰী সেৱা আৰু ঔষধ কোম্পানীৰ কৰ্মচাৰীৰ বাহিৰে কাম কৰি আছিল কেৱল চাফাই কৰ্মীসকলে চাফাই কৰ্মচাৰীসকলৰ নিজৰ কৰ্মক্ষেত্ৰত কোনো ধৰণৰ সন্মান নোপোৱা স্বত্তেও নিজৰ কৰ্তব্য কিন্তু নিষ্ঠাৰে পালন কৰিলে ৱৰ্ল্ড টয়লেট কলেজে যিদৰে চাফাই কৰ্মচাৰীসকলক তেওঁলোকৰ প্ৰাপ্য দিছে ঠিক তেনেদৰে তেওঁলোকৰ দেশৰ প্ৰতিজন নাগৰিকৰ পৰা খোজত খোজ মিলাই এই বৃহৎ লক্ষ্যত উপনীত হোৱাত সহায় বিচাৰিছে চাওঁ হওক মিছন পানীৰ এক বিশেষ প্ৰতিবেদন मुझे कहीं से जानकारी प्राप्त हुई कि रैकेट और जागरण पहल मिलकर महाराष्ट्र औरंगाबाद में वर्ल्ड टॉयलेट कॉलेज नाम से एक इनिशिएटिव प्रोग्राम चला रखा है जिसमें ये सफाई कर्मचारियों को ट्रेनिंग देते हैं तो मैंने इनसे संपर्क किया और एक शाखा वर्ल्ड टॉयलेट कॉलेज पटियाला के नाम से हमारे शहर पटियाला में खुलवाई जहाँ हम सफाई कर्मचारियों को ट्रेनिंग देते हैं हमारा लक्ष्य इस साल 1000 सफाई कर्मचारियों को यहाँ ट्रेन करने का है मुझे बड़ी खुशी हुई कि जिनको भी हमने यहाँ ट्रेनिंग दी उनकी कार्य करने की क्षमता उनका आत्मविश्वास बहुत बढ़ गया और उन्होंने हमसे वादा किया कि सर हम इस मुहिम में ज़्यादा से ज़्यादा सफाई कर्मचारियों को जोड़ेंगे हमने भी जागरण पहल से वादा किया कि हम आपके इस वर्ल्ड टॉयलेट कॉलेज शाखाओं को पूरे पंजाब में फैला देंगे कोविड आया तो सब लोग घरों में छिप गए थे कोई घर से बाहर निकलने को तैयार नहीं था जब लोगों ने देखा कि दो दिन चार दिन पाँच दिन घरों में कूड़ा पड़ा रहा तो उनको एहसास हुआ कि ये तो एक बहुत बड़ी जिम्मेदारी हमारे ऊपर है उस वक्त भी ये सफाई कर्मचारी एक योद्धा बन के हर घर से जाके कूड़ा उठा रहे थे तो उस टाइम लोगों को ये लगा कि यार ये तो बहुत अच्छा काम कर रहे हैं उससे पहले उन लोगों को समझ में नहीं आ रहा था कि इनको किस तरीके से हम ट्रीट करें कोविड के बाद में इनकी इज्जत बढ़ गई है लोगों की और मैं तो यही चाहूँगा कि इनको जैसे सबको इज्जत दी जाती है इसी तरीके से इनको इज्जत दी जाए अगर ये नहीं होंगे यहाँ पर तो पता नहीं हमारे देश का क्या होगा
সময় এটা চমু বাণিজ্যিক বিৰতিৰ। নগৰ চহৰ মহানগৰৰ কাৰ কি সমস্যা, পাৰ্টী নে দল, পূৰ্বৰ সমস্যাবোৰৰ সমাধান হ'লনে? ঢেকিয়াজুলি পৌৰসভা এইবাৰ কাৰ দখল লৈ যাব? প্ৰতিশ্ৰুতি আৰু কাম, প্ৰাৰ্থী বনাম দল। বিভিন্ন সমস্যাৰে পৌৰসভাৰ অন্তৰ্গত ৱাৰ্ডসমূহ জৰ্জৰিত হৈ আছে। প্ৰতিটো ৰাজনৈতিক দলে কিসমূহ বিষয় লৈ কাষ চাপিছে ৰাইজৰ, কি বিচাৰে চহৰৰ ৰাইজে, পৌৰ নিৰ্বাচনত ৰাইজে কাক বিচাৰে, ব্যতিক্ৰম নহয় যোৰহাটৰ কিয় পৌৰসভাও, ৰাইজ কি ধৰণে সাজু তাক জানিবলৈ আমি উপস্থিত আছোঁ চিপাঝত। এইসকল জনপ্ৰতিনিধিয়ে ধেমাজিবাসীৰ আশা আকাংক্ষা পূৰণ কৰিবলৈ সক্ষম হ'বনে? ৰাজ্যৰ নগৰ মহানগৰৰ প্ৰতিটো খবৰ লৈ আহিম আপোনাৰ কাষলৈ, কেৱল নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি চাই আছে আফটাৰনুন এক্সপ্ৰেছ। নুমলীগড়ৰ দৈগ্ৰুঙত এক ভয়ংকৰ পথ দুৰ্ঘটনা। বালিভৰ্তি ডাম্পাৰ আৰু স্কুটিৰ মাজত মুখামুখি সংঘৰ্ষ, থিতাতে নিহত হৈছে এজন বকিয়াল চাহ বাগিচাৰ শংকৰ শৰ্মা নামৰ যুৱকজনৰ মৃত্যুৰ খবৰে চাঞ্চল্যৰ সৃষ্টি কৰিছে। দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত হৈছে আন এগৰাকী যুৱক। আহত যুৱকজনক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। ডাম্পাৰখনে হেৰি কৰি পেলাই অভাৰটেক কৰি মানে তাত দুটা ৰং চাইডে আহি পেলাই মাৰিলে, আৰু ডাম্পাৰবোৰৰ ইমানে মানে হেৰি উৎপাত হৈছে ড্ৰাইভাৰবোৰৰ, তাৰ ওপৰত প্ৰশাসনে একদম সোনকালে একশ্যন ল'ব লাগে। গোলাঘাটমুখী এখন ডাম্পাৰে বোকাঘাটমুখী এখন স্কুটি দুজন আৰোহী আছিলে সন্ধিয়ালে। বৰ্তমান আমি ল'ৰাকেইজনক চিনি পোৱা নাই, সংকটজনক অৱস্থাত নুমলীগড় আৰক্ষী চুকী ইতিমধ্যে আমি জনাইছোঁ। তেওঁলোকে আহিছে আৰু তেওঁলোকৰ গাড়ীতে লৈ গৈছে। আমি ধিক্কাৰ জনাইছোঁ স্বাস্থ্য বিভাগক, 1-0 দুটা ল'ৰাতে নিৰহ যুৱক দুটাক মৰিবলৈ এৰি থৈ গৈছে ৰাস্তাত। এক ঘণ্টা ডেৰ ঘণ্টা 1-0 ফোন কৰা, ইতিমধ্যে 1-0 আহি পোৱা নাই। বালিভৰ্তি ডাম্পাৰ আৰু ডাম্পাৰখিনি কি কাৰণে ইমানে অবৈধভাৱে ড্ৰাইভাৰখিনি এনেকৈ স্পীডত গাড়ী চলায়, ৰাস্তাত যাকে পায় তাকে মহতিয়াই, ডাম্পাৰবোৰতো পুলিচ প্ৰশাসনে ল'ব লাগিব তেওঁলোকৰ ওপৰত একশ্যন। পৌৰ নিৰ্বাচনৰ খবৰ। পৌৰসভা নিৰ্বাচনক লৈ তৎপৰ হৈ পৰিছে শাসকীয় বিজেপি। প্ৰতিটো ৱাৰ্ডতে নিজৰ প্ৰাৰ্থী জয় কৰাবলৈ বিজেপিয়ে গ্ৰহণ কৰিছে ৰণকৌশল। বিনা প্ৰতিদ্বন্দ্বিতাৰে তিনিটাকৈ ৱাৰ্ড ইতিমধ্যে দখল কৰা বিশ্বনাথ চাৰিআলি পৌৰসভাৰ নিৰ্বাচনত বুধবাৰে বিজেপিয়ে পদযাত্ৰাৰ জৰিয়তে নিৰ্বাচনী প্ৰচাৰ চলায়। সাংসদ পল্লৱ লোচন দাস আৰু বিধায়ক প্ৰমোদ বৰঠাকুৰে 10 নম্বৰ ৱাৰ্ডৰ প্ৰাৰ্থী সুদীপ পাল আৰু 5 নম্বৰ ৱাৰ্ডৰ প্ৰাৰ্থী জীৱন দাসক লগত লৈ ঘৰে ঘৰে প্ৰচাৰ চলালে। সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়া বিশ্বনাথৰ আমাৰ সাংবাদিক তুষাৰ হাজৰিকাৰ। হয়, আচলতে পৌৰসভা নিৰ্বাচনক লৈ এতিয়া দেখিবলৈ পোৱা গৈছে যে বিশ্বনাথত বিজেপিত তৎপৰ হৈ পৰিছে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ 10 নম্বৰ ৱাৰ্ডত। মোৰ সহযোগী তপনে এই দৃশ্য দেখুৱাই আছে, 10 নম্বৰ ৱাৰ্ডৰ দৃশ্য। আৰু বিধায়ক প্ৰমোদ বৰঠাকুৰ আছে, মই আপোনাৰ কাষলৈ আহিছোঁ। 3খনত বিজয় সাব্যস্ত কৰিছে আৰু 9খন আসন আপোনাক 9খনত আমাৰ প্ৰতিদ্বন্দ্বিতা হ'ব। 9খনত 9খনে জিকিম, টোটেল 12। আমি 11খনত আমি খেলিছোঁ, 1খনত অসম গণ পৰিষদত দিছোঁ, টোটেল 12খনত আমি বিজয়ী হ'ম। ৰাইজে সহায় সহযোগিতা আগবঢ়াইছে, আমি পদযাত্ৰাৰ জৰিয়তে ৰাইজক ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে ভোট দিবলৈ আমি আহ্বান কৰিছোঁ। ৰাইজৰ সহযোগে আমাক নিশ্চিত প্ৰদান কৰিছে, ধন্যবাদ। সাংসদ পল্লৱ লোচন দাস আছে, মই আপোনাৰ কাষলৈ আহিছোঁ। ইতিমধ্যে 3খন আসনত আপোনালোকে বিনা প্ৰতিদ্বন্দ্বিতাৰে বিজয় সাব্যস্ত কৰিছে আৰু বাকী 9খন আসনত এতিয়া নিৰ্বাচন হ'ব, কি ক'ব এই মুহূৰ্তত, কেনেধৰণৰ ৰণকৌশল? চাওক, 100% আমি ৰাইজৰ পৰা আশীৰ্বাদ পাবলৈ সক্ষম হ'ম। আমাৰ লক্ষ্য হৈছে যে আমি আমাৰ প্ৰাৰ্থীগৰাকী আৰু ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাই ৰাইজৰ ওচৰলৈ আমি নিজে গৈছোঁ, আমি ৰাইজক আমন্ত্ৰণ কৰা নাই, আমি ৰাইজৰ ওচৰলৈ গৈছোঁ। প্ৰত্যেক ঘৰ ৰাইজৰ ঘৰে ঘৰলৈ যাম, আমি ৰাইজৰ লগত থাকি পেলাই এই নিৰ্বাচনত আমি
প্রতিদ্বন্দ্বিতা আগবাইছো আর আমার বিশ্বাস রাইজে ভারতীয় জনতা পার্টিক আর ধরে লব কেন্দ্র নরেন্দ্র মোদীর সরকার যখন সরকার রাইজে তেওঁ নেতৃত্ব সকলে গ্রহণ করেছে আর ডক্টর হিমন্ত বিশ্ব শর্মার বিগত ছমাহ যণর কার্যসূচীরে গোটেই রাইজর অকুণ্ঠ মরম পাবলে সক্ষম হয়েছে তখেতর প্রতি নিশ্চিত বিশ্বাস আছে এইবার পৌরসভাত আমি অভিলেখ সংখ্যক ভোটত আমি নির্বাচিত হবলে সক্ষম হব। বিজেপিরে দেখবলে পাওয়া গেছে যে বিসম্বাদ করে নির্দলীয় হিসাবে অবতীর্ণ হয়েছে সেই সকলের উদ্দেশ্যে কি কব যেহেতু আমার দলরে প্রার্থী মানে দলরে আমার লগর সতীর্থ অনুরোধ জানাম যে আসলে উইথড্র করব লাগিছিল উইথড্র করা নাই যদিও তেখেতসকললে এটাই অনুরোধ থাকিব যে ভারতীয় জনতা পার্টির বিরুদ্ধে যাব নালাগে সেইটো এটা অনুরোধ অন্যথা দলে তেওঁলোকৰ ওপৰত বিহিত ব্যবস্থা গ্রহণ করবে।